মই বিকে মোৰ ইউটিউব চেনেল টেক ইনফৰমেশ্যন আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব আৰু কাষত থকা বেল আইকন প্ৰেছ কৰিব। তো বন্ধুসকল, আপোনালোকক আজি মই দেখাম ৰিয়েলমি যিটো নতুনকৈ ওলাইছে C1, সেইটো আনবক্সিং। অৱশ্যে অলৰেডি মই এইটো খুলিলো, এইটো ফ্লিপকাৰ্টৰ পৰা অনা হৈছে 699 মানে 7000 মই আপোনালোকক দেখাইছো। মই এক্সাইটমেণ্টত আপোনালোকক খুলিয়ে পেলালো এইটো অলৰেডি। তো আপোনালোক দেখাম এইটো কি কি আহিছে। এইটো আছে ৰিয়েলমি ব্ৰেণ্ডিং আছে, এইটো এইটো IMEI মেড ইন ইণ্ডিয়া দেখিছে লিখা আছে। তো ফোনটো চাওঁ, এটা আপোনাৰ চিম যিটো খোলে সেইটো থাকিব ইয়াত। তো ফোনটো হৈছে এইটো ৰিয়েলমি, এইটো বেক কভাৰটো দেখিছে, এইটো লুকটো বহুত ভাল হয়, এইটো ব্লেক কালাৰ হয়, পিছফালটো বহুত ভাল ভাল পাব, এইটো ডিছপ্লেত নটছ আছে দেখিছে। এইটো তো এটা দিছে বেক কভাৰ, মই দেখাম এইটো, এইটো এটা বেক কভাৰ দিছে, এইটো বেক কভাৰটো খুৱাব পাৰিম। তো মই চাইছো আৰু এইখন দিছে আপোনাৰ এইখন দিছে ইউজাৰ গাইড। তো এইখন ইউজাৰ গাইড এখন মোৰ দৰকাৰ নাই বাৰু, আছে কিন্তু এতিয়া দৰকাৰ নাই। তো এইটো ফোন মই কভাৰটো কভাৰটো পাছত এখন তো বুট কৰি লওঁ। এইটো ৰিয়েলমি পাৱাৰ্ড বাই এণ্ড্ৰইড, লুকটো বহুত ভাল হয়, স্লিম হয় বস্তুটো, এইটো চব স্লিম হয়। ষ্টাৰ্টিংটো বহুত ভাল হয়, এইটো হৈছে ষ্টাৰ্ট হৈ গ'ল, অপেন কৰিছো, ব্ৰাইটনেছটো অলপ দি দিওঁ, নাই নাই ব্ৰাইটনেছটো কমাই দিওঁ। এইটো হৈছে ডিছপ্লে, ডিছপ্লেত নটছ আছে, বহুত ভাল লাগিছে নটছ থকাৰ কাৰণে এইটো দেখিছে। এইটো তো এইটো হয় বাৰু, মই আপোনাৰ এইটো ফ্ৰণ্ট এইটো আপোনাৰ এটা কি আছে ফিংগাৰপ্ৰিণ্ট নাই আপোনাৰ ইয়াত, ফিংগাৰপ্ৰিণ্ট যিটো সেইটো ফিংগাৰপ্ৰিণ্ট নাপাব। এইটো আচলতে ৰিয়েলমি যিটো 2 Pro 2 হয় সেইটো তাৰে এটা চিম্পল ভাৰ্জন হয়, এইটো ইয়াত ফিংগাৰপ্ৰিণ্ট নাপাব। আপুনি কি দিব লাগিব, ফেচ লক দিব লাগিব, মই ফেচ লক দি দেখাম, এইটো ফেচ লক ইয়াত দিব লাগিব আপোনালোকে। মই এতিয়া নিদিওঁ বৰ্তমান, পিছত দিম, ইয়াত যাব টাৰ্ণ অন কৰিব, এটা চিম্পল পাছৱৰ্ড আপুনি ছিলেক্ট কৰিব, তাৰপিছত আপোনাৰ ওলাব ইয়াত দিবলৈ, এইটো ছিলেক্ট কৰিব। তাৰপিছত নেক্সট ইয়াৰ কেমেৰাটো হৈছে 5 MP ফ্ৰণ্ট কেমেৰাটো, আৰু ইয়াৰ যিটো ৰেম হয় চাওঁ, ৰেমটো মই 2 GB ৰেমৰ লৈছোঁ এইটো। তাৰপৰা আপোনাৰ বেটেৰী কোৱালিটি পাব 4200 পাব। তাৰপিছত আপোনাৰ এক মিনিট, এইটো হৈছে এবাউট ফোনত গ'লোঁ। প্ৰচেছৰ হৈছে, প্ৰচেছৰ যিটো হৈছে স্নেপড্ৰেগন 450 পাব, এইটো বহুত ভাল হয় গেমিঙৰ কাৰণে, বহুত ভাল পাব। কিন্তু ৰেমটো 2 GB পাব, এইটো ৰেম দিছে 2 GB ৰেম লিখা আছে, এইটো 2 GB ৰেম পাব ইয়াত। ইয়াৰ কেমেৰাটো বহুত ভাল হয়, বেক কেমেৰা দুটা, বেক কেমেৰাটো ভাল হয় বহুত, ফ্ৰণ্ট কেমেৰাটো বহুত ভাল হয়। আৰু ডিছপ্লেটো বহুত ভাল লাগিছে, এইটো এইটো আপোনাৰ 6.2 ইঞ্চৰ ফুল HD হয় ডিছপ্লেটো, ফুল HD পাব এইটো। আৰু নটছ দিয়াৰ কাৰণে বহুত ভাল লাগিছে এইটো চব। ইয়াতে কেমেৰাটো যিটো ফ্ৰণ্ট কেমেৰা হয় এইখিনিতে দিছে, নটছৰ এইখিনি দিছে। তো আপুনি ইয়াত বেটেৰী যিটো পাৰ্চেণ্টেজ সেইটো পাব, ইয়াত আপোনাৰ টাইমটো ওলাব, ভল্টি পাইছে। তো মই কভাৰটো খুৱাই চাওঁ, বেক কভাৰটো, স্ক্ৰীণটো দেখিছে বহুত লুকটো মজা হয়, তো এইটো খুৱাই চাওঁ, এক মিনিট খোৱা নাই, কভাৰ টান হৈ আছে, এইটো দেখিছে খাই গ'ল, এইটো চাওঁ এবাৰ দেখিছে। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো আন্ধাৰত হোৱাৰ কাৰণে বেয়া নাপাব, একচুৱেলি মই ঘৰত নাই, তো সেইকাৰণে মই ভিডিঅ'টো ছেটআপটো ভালকৈ কৰিব নোৱাৰিলোঁ। তো যদি ভিডিঅ' চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেতিয়ালৈ বাই বাই।